নমস্কাৰ সকলোকে মোৰ ইউটিউব চেনেল পৰাগজ্যোতি টেকলৈ স্বাগতম জনাইছোঁ। চ' বন্ধুসকল, আজি মই এইটো ভিডিঅ'ত ইণ্ডিয়ান এয়াৰফৰ্চৰ ৰিক্ৰুইটমেণ্টৰ এটা নটিফিকেশ্যন লৈ আহিছোঁ, যিটো গ্ৰুপ ৱাই নন টেকনিকেলৰ বৰজাৰ গুৱাহাটীও হয়। আৰু মই এইটো ভিডিঅ'ত কেইখন ষ্টেটে ইয়াত ৰেলি দিব পাৰিব, এডুকেশ্যন কোৱালিফিকেশ্যন কিমান লাগিব, বয়স কিমান লাগিব কেণ্ডিডেটসকলৰ, আৰু লগতে ৰেলি ডেট কেতিয়া আছে, সকলোবোৰ মই ভিডিঅ'টোত জনাবলৈ চেষ্টা কৰিম। যদি এই বিষয়ে জানিব বিচাৰে তেন্তে ভিডিঅ'টি শেষলৈকে চাই থাকিব, আৰু যদি মোৰ ইউটিউব চেনেলত নতুন হয় তেন্তে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰিব, লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ একেবাৰে নেপাহৰিবি। চ' বলক আজি আমি ভিডিঅ'টি আৰম্ভ কৰোঁ। চ' বন্ধুসকল, এইটো হৈছে এডভাৰ্টাইজমেণ্ট আৰু ইয়াত ইণ্ডিয়ান এয়াৰফৰ্চ ৰেলি ডেটটো দিয়া আছে 16 আৰু 21 ফেব্ৰুৱাৰী 2020 চনত হ'ব। আৰু ইয়াত আনমেৰিট যিসকল কেণ্ডিডেট সেইসকলে ইয়াত এপ্লাই কৰিব পাৰিব বা ৰেলিটো দিব পাৰিব। চ' ইয়াত দিয়া আছে নেম অফ পোষ্ট, পোষ্টৰ নাম হৈছে এয়াৰমেণ্ট গ্ৰুপ ৱাই নন টেকনিকেলৰ হয়। আৰু ষ্টেটসমূহ হৈছে 7খন ষ্টেটে ইয়াত ৰেলি দিব পাৰিব। তাৰ ভিতৰত হৈছে আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ যি 7খন ষ্টেট আছে, আসাম, অৰুণাচল প্ৰদেশ, মেঘালয়া, মিজোৰাম, নাগালেণ্ড, ত্ৰিপুৰা আৰু মণিপুৰ, এই 7খন ষ্টেটৰ ইয়াত ৰেলি হ'ব। আৰু এইজ বিচাৰিছে কেণ্ডিডেটসকলৰ 17 জানুৱাৰী 2000 চনৰ পৰা 30 ডিচেম্বৰ 2003 চনৰ ভিতৰত জন্মগ্ৰহণ কৰিব লাগিব কেণ্ডিডেটসকলে। আৰু এডুকেশ্যন কোৱালিফিকেশ্যন বিচাৰিছে কেণ্ডিডেটসকলৰ, হাই ছেকেণ্ডাৰী পাছ হ'লে হ'ব যিকোনো ষ্ট্ৰীমৰ, যেনে আৰ্টছ, কমাৰ্চ, চায়েন্স, যিকোনো ষ্ট্ৰীমৰ হ'ব লাগিব। আৰু ইংলিছত 50% এভভ মাৰ্কছ থাকিব লাগিব। তাৰপিছত ইয়াত দিয়া আছে ভেনিউৱেৰ যিটো ৰেলি হ'ব, ৰেলি ক'ত হ'ব দিয়া আছে, নিয়েৰলেক গেট এয়াৰফৰ্চ ষ্টেচন বৰজা গুৱাহাটী আসামত ৰেলি হ'ব। আৰু ৰেলি ডেটটো দিয়া আছে 16 ফেব্ৰুৱাৰীৰ পৰা 21 ফেব্ৰুৱাৰী 2020 চনৰ ভিতৰত ইয়াত ৰেলি হ'ব। আৰু ইয়াত কোনো ধৰণৰ উল্লেখ কৰা নাই ইয়াত যে এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিবৰ কাৰণে। চ' মই ভাবোঁ তালৈ যেতিয়া ৰেলি ডেটটো দিয়া আছে সেইটো সময়ত গৈ তাতে ডকুমেণ্ট ভেৰিফিকেশ্যন কৰিব, আৰু ডকুমেণ্ট ভেৰিফিকেশ্যন কৰাৰ পাছত ৰেলি দিব পাৰিব। চ' আজিলৈ ভিডিঅ'টো ইমানেই আছিল। যদি ভিডিঅ'টো চাই ভাল পালে তেন্তে লাইক কৰিবি, যদি বন্ধুবৰ্গৰে আছে যিসকলে দিব বিচাৰে সেইসকলে শ্বেয়াৰ কৰি দিবি, আৰু যদি আপোনালোকৰ ভাইটি ভণ্টি আছে যিসকলে দিব বিচাৰে তেন্তে সেইসকলক খবৰটো দি দিবি। চ' আজিলৈ ভিডিঅ'টো ইমানে আছিল। নমস্কাৰ, জয় আই অসম। আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবি আৰু লাইক কৰিবি, কমেণ্ট কৰিবি। চ' আজিলৈ ইমানে, বাই।